হ্যালো এন্ড গুড ইভিনিং বন্ধু বান্ধবীসকল। এয়া দেখিছেনে, পোৱালি পূৰা টোপনি গ'ল। এতিয়া ৰাতি বাজিছে 11টা, বাজিবলৈ 20 মিনিট আছে আৰু মই এতিয়া ডিউটি ওলাম পোৱালি হ'লে। চ' আমাৰ ডিউটিবোৰ কেতিয়াবা এনেকুৱা হয়, আজি নাইট ডিউটি এটা কৰিব লাগিব বুলি কোৱা গম পাইছোঁ, আৰু আজি ৰাতি গৈ একেবাৰে মৰ্ণিং আহিম। ইয়াক যিহেতু এনেকৈ শুৱাই থৈ যাব লাগিব, চ' ওলাওঁ ব'লক মোৰ লগতে আজি ডিউটি কৰিবলৈ। দেখিছে একদম কাপোৰ পিন্ধি পেক, যিহেতু বহুত বেছি ঠাণ্ডা আৰু গোটেই ৰাতি মই ডিউটিতে পাৰ কৰাব লাগে, সেইকাৰণে কাপোৰ বহুত ভালকৈ পিন্ধি লৈছোঁ। সেই হ'লে পোৱালি পূৰা টোপনি, এনেকৈ তাক চাৰিওফালে এইফালেও গাৰু এটা, আকৌ সেইটো কিনাৰলৈ গাৰু এটা আৰু মূৰত গাৰু এটা এনেকৈ দি দিছোঁ, আৰু বাহিৰৰ লাইটবিলাক জ্বলাই থৈ যাম। চ' সি অকলেই শুব আজি, উপায় নাই, কি কৰিম। আজিতো মই ভিডিঅ'ত দেখাইছোঁ এনেকৈ কিমান ৰাতি সি অকলে শুই পাৰ কৰিছে, কিন্তু টোপনি নোযোৱালৈকে তাৰ লগত বহি দিব লাগে, তাৰপিছতে সেই মানে শুই থাকিব লাগে, তেতিয়াহে টোপনি যায়। টোপনি যোৱাৰ পিছত তাৰ কোনো দিগদাৰ নাই। এতিয়া সাৰ পালেও সি মোক ফোন কৰি দিব, নহ'লে বা মোক মাতি দিব থানালৈ গৈ। চ' যাওঁ বোলক এতিয়া ডিউটিলৈ, আৰু খোৱা বস্তু এইকাল লৈ ল'ম, কাৰণ ৰাতিটো মই পাৰ কৰিব লাগিব। টোপনিটো যাব নোৱাৰোঁ, টোপনি ধৰিব, বহুত বেছি ৰাতি হৈ যোৱাৰ লগে লগে। চ' সেইকাৰণে খোৱা বস্তু লৈ লওঁ অলপ, যাম লগতে, আৰু চাহ খাব লাগিব, কাপ এটাও লৈ যাম। ডিউটি আছে বুলি সন্ধিয়া লগাতে বজাৰ কৰি থৈছোঁ। ইয়াত খোৱা বস্তু এইবোৰ খাবলৈ, ইয়াত চকলেট আছে কেইবাটাও, আৰু কাপ দেখিছে নাই, এয়া পানী খাম বা চাহ খাম। চ' ব'লক যাওঁ এতিয়া ডিউটি যাওঁ বুলি কৈছোঁ, যেতিয়া আপোনালোকে ভাবিব পাৰে ইউনিফৰ্ম পিন্ধা নাই। আমি কিছুমান বিশেষ ডিউটিত ইউনিফৰ্ম নিপিন্ধোঁ, কম বাৰু সেইবিলাক সকলো বিৱৰি আপোনালোকক। চ' আজিৰ ডিউটিটো সেনেকুৱা কিবা অকণ বিশেষ ধৰণৰ ডিউটি, সেইকাৰণে এতিয়া থানাৰ ভিতৰতে থাকিম, যিহেতু মই ইউনিফৰ্ম নিপিন্ধিলেও হ'ব, এনেকৈ যাওঁ এতিয়া ব'লক। আমি ভাত ধেৰ ধেৰ খাওঁ দেই, এনেই হাঁহিব দেখি কিনে। ভাত দালি, এইফালে কণীদম, তাৰপিছত কিবা পকৰি আছে, আকৌ এইফালে ভাজি আছে, এই মজা খানা আৰু। দুইজনী খানা লৈ লৈছোঁ, এতিয়া ভাত খাই লওঁ। যিহেতু দেখিলে তাইৰ ৰুমত মই ভাত খাই মেলি আহিলোঁ, কিন্তু তাইকহে দেখুওৱা নহ'ল। দেখাম কেতিয়াবা আপোনালোকক, তাইও আমাৰ একেখন থানাতে আমাৰ ষ্টাফেই হয়, তাইও একেলগেই কাম কৰোঁ আমি। চ' আজি তাইয়ে ক'লে যে বাইদেউ মই ভাত বনাইছোঁ, আপুনিও ৰাতি ডিউটি ইয়াতে খাই লওক বুলি ক'লে, সেইকাৰণে ভাত চাত খাই বৈ আহিলোঁ। কিন্তু ৰাতিপুৱাৰ এটা বিৰল দৃশ্য আছিল, সেইটোহে ৰেকৰ্ড কৰিবলৈ পাহৰি থাকিলোঁ, মানে সময় নহ'ল একচুৱেলি। মই যেতিয়া আহিছোঁ ৰুমলৈ, তেতিয়া দেখিছোঁ পোৱালিৰ গাত অলপো কাপোৰ নাই, ইমান ঠাণ্ডা, কাৰণ ৰাতিটো কাপোৰ মই জপাই জপাই দিওঁ, আৰু নাই ৰাতি যেতিয়া, যিহেতু সি অকলে হৈছে হ'ল নাই, এনেকৈ ঠাণ্ডাতেই হৈ থাকিলে। তাৰপিছত উঠাইছোঁ, তেতিয়া কৈছে মা মোৰ বহুত বেছি ঠাণ্ডা লাগিছিল। দুখো লাগিছিল বাৰু, কি কৰিব, উপায়তো নাই। তাৰপিছত তাক উঠাই মেলি সেনেকৈ স্কুল পঠিয়াবলৈ অকণমান সুবিধা পালোঁ, কাৰণে তাক স্কুল পঠিয়াব পাৰিলোঁ। আজি স্কুল গ'ল সি ৰাতিপুৱাই, তাক টিফিন চিফিন বনাই খুৱাই বোৱাই পঠিয়ালোঁ। তাৰপিছত অকণমান মই ঘৰৰ কাম বন কৰি মেলি আকৌ ভিডিঅ'টো ৰাতিপুৱা মানে তেতিয়া ৰেকৰ্ডেই কৰা নহ'ল, মানে সুবিধাই নাপালোঁ বুলি ক'লেও বেয়া নহয়, কাৰণ ৰাতি টোপনি ক্ষতি কৰাৰ পিছত নিজৰ গাটো ঠিক লাগি নাথাকে বাৰু, হ'ল নাইন তেতিয়া টোপনি ক্ষতি হয়। কিন্তু আপোনালোকক এই ভিডিঅ'তেই কওঁ যে আমি মই কেলৈ চিভিল ড্ৰেছতেই গৈছিলোঁ। একচুৱেলি চিভিল ড্ৰেছত যোৱা কাৰণ কিছুমান থাকে, স্পেচিয়েল ৰিজন কিছুমানতে আমি চিভিল ড্ৰেছত ডিউটি যাওঁ। আগতেও মোক দেখিছে যে চাগে, যিসকলে মোৰ ভিডিঅ' চাইছে তেওঁলোকে দেখিছে, প্ৰায় মই চিভিল ড্ৰেছতো ডিউটি কৰি পাওঁ। যেতিয়া আমি মানে মহিলা সম্পৰ্কীয় কিছুমান কেছ লৈ যাওঁ, বা আমাৰ লগত মহিলা থাকে আৰু যদি আণ্ডাৰ 18 থাকে, তেতিয়া আমি চিভিল ড্ৰেছ পিন্ধিব লাগে। আৰু কালি যিহেতু মই থানাতে ডিউটি গৈছিলোঁ, থানাত ডিউটি মানে মহিলা আছামী থকাৰ কাৰণে, কালি মই ৰাতি ডিউটি যিহেতু চিভিল ড্ৰেছ তে গ'লোঁ মহিলা আছামী থকাৰ কাৰণে। কেতিয়াবা ইউনিফৰ্মতো যাওঁ মহিলা আছামী থাকিলে, কেতিয়াবা কিছুমান বিশেষ মানে কাম মানে বা কেছ লৈ বা কাম লৈ, তেতিয়াহে আমি চিভিল ড্ৰেছত ডিউটি যাওঁ। চ' ইয়াকে কৈ আজি ভিডিঅ'ৰ পৰা বিদায় ল'বলৈ লৈছোঁ। ভিডিঅ'টো বহুত চুটিকৈ দিছোঁ, কাৰণ বহুত বেছি দীঘলীয়া কৰি থাকিলেও আপোনালোকে আমনি পাব। আৰু যদি মোৰ ভিডিঅ' আপোনালোকে ফেচবুকত চাই, প্লিজ ফ'ল' কৰিব, মোৰ ভিডিঅ'ত বহুত ভিউ আহিছে নহা নহয়। আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে সবকে ধন্যবাদ দিছোঁ, যিবিলাকে মোৰ ভিডিঅ' চাই মোক ইমান ছাপোৰ্ট কৰিছে ফেচবুকত। স্পেচিয়েলি ফেচবুকৰ কথা ক'বলৈ গৈছোঁ, আৰু ইউটিউবতো চাইছে, নোচোৱা নহয়, বহুত মানুহে ইউটিউবতো চাইছে, তেখেতসকলকো বহুত বহুত ধন্যবাদ। যদি মোৰ ভিডিঅ' আপোনালোকে ইউটিউবত চাইছে, তেনেহ'লে চেনেল প্লিজ সাবস্ক্রাইব কৰি থব, আৰু যদি আপোনালোকে মোৰ ভিডিঅ' ফেচবুকত চাইছে, তেনেহলে ফেচবুকৰ পেজটো ফলো কৰি দিব, তেতিয়া নতুন নতুন ভিডিঅ'বোৰ এনেকে পাই থাকিব। আৰু আপোনালোকে ভিডিঅ' চাই যদি মোক ফলো কৰি যায়, তেনেহলে অবভিয়াসলি ময়ো ভিডিঅ' বনাবলৈ উৎসাহিত হ'ম বুলি ভাবো। আৰু ইমান ছাপোর্ট কৰাৰ কাৰণে আকৌ পুনৰবাৰ থ্যাংক ইউ জনাইছো আপোনালোকক সবকে, ধন্যবাদ। আজি ভিডিঅ'ৰ পৰা ইয়াতে লৈছো বিদায়, আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ লগতে, এতিয়ালৈ আহিছো, বাই বাই।